Itu আমার শিকারি টপা শিকারি ক্যা গাইস মুরগি মে গরম পানি ডাল রহা হ্যায় মাতা জি তো গাইস ফার্স্ট খেলখন আমি জিকিলো উই উইন দ্য ফার্স্ট ম্যাচ এন্ড তারপর নেক্সট ম্যাচখন আকৌ খেলিম তো এতিয়া পয়সা লোক না কি গাইছে এর বাজি বাজি আছিল এক হাজার বাজি আছিল ভাই মাল দিয়া বল ফাটি গল এনেকুৱা কোবালো মই আথনি বল বল আদা দুছেল দুছেল হ'ল গয়া তো হে গাইছ ওয়েলকাম টু মাই ব্লগ তো আজি হৈছে উৰুকা তো সকলে মনত থাকে বিহু বিহু লাগিয়ে আছে তো মই আপোনালোকক ৰঙালী বিহু হিয়া ভৰা উলগ যাছিলো তো সবাই যাতে বিহুটো আনন্দৰে যাওক সেয়াই মোৰ কামনা এণ্ড আজি যিহেতু উৰুকা তো ভাবিলোঁ কিবা এটা স্পেচিয়েল কৰোঁ এণ্ড স্পেচিয়েল মানে কি আজি ভাবিছোঁ মই কিবা এটা বনাওঁ সেইটো আছে লোকেল চিকেনৰ লগত তো আজি ধৰিম এটা লোকেল মুৰ্গী আমাৰ ঘৰৰে তো তাৰ লগত মই আজি ৰান্ধিম তো মই কেনেকৈ ৰান্ধো আপোনালোক দেখুৱাই যাম তো সেয়াই ভিডিঅ'টো চাই গৈ থাকিব এণ্ড আমাৰ ঘৰত দেখিবলৈ পাইছে এইটো হৈছে কপৌ ফুল গেলি গৈছে কিছুমান কলা বগাটো মুরগি মে গরম পানি ডাল রায় মাতাজি এতিয়া নুমটো গুচাব লাগিব তারপিছত কাটিব লাগিব মায়ে এয়া বনালে দেখিছে মালপোয়া পিঠা আৰু এয়া চাউল তিয়াই থৈ দিছে এইটো জানো এইটো তিল পিঠা বনাব চাগে এয়া মালপোয়া তো ইয়াৰে পিছলৈ টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে মাংস কটা হৈ গ'ল ইফালে কি কয় পিঁয়াজ নহৰু গুচাই ল'লোঁ এতিয়া বেছি বেলেগ একো নবনাওঁ এখন চিম্পুল এখন ভাজি বনাম তো সেইটোৱে খাম আৰু তো সেইটোতো চাই গৈ থাকিব তো এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ এতিয়া পিঁয়াজ দি দিলোঁ তেলখিনি গৰম হোৱাৰ পিছতে প্ৰথমতে পিঁয়াজ দি ল'লোঁ পিঁয়াজখিনি অকণমান ব্ৰাউনিছ হৈ যোৱাৰ পিছত আমি মাংসটো ঢালি দিম এয়া মাংস চব্জি হ'বলৈ গৈছে আৰু গোন্ধ একদম ধুনীয়া মাৰিছে তো এতিয়া অলপ আগতে আলুখিনি দিছোঁহে মাংসটো অকণমান আধা সিজা হোৱাৰ পিছত আলুখিনি দিব লাগে তেতিয়া দুয়োটা বস্তু একেলগে সমানে সিজি যায় তো আৰু অকণমান দেৰি পিছতে হৈয়ে যাব তাৰপিছত আপোনালোকক ফাইনেলটো দেখাই আছোঁ ফাইনেলি দেখিবলৈ পাইছে মাল ৰেডি সৰুকৈ এখন মাংস জোল লোকেল চিকেন দুটামান বিলাহী কেইটামান আলু কেইটামান পিঁয়াজ কেইটামান নহৰু সৈতে এখন আঞ্জা বনাই দিলোঁ মই তো এতিয়া খাম আৰু কেনেকুৱা হৈছে কালাৰটো গাইছে এবাৰ কোন জনাই দিব সেইটো গ্ৰেভি খাই দিলোঁ আৰু বহি দিলোঁ বেছি বনাই লৈ মাংস বেছি আইটেম কৰা নাই অকল মাংস জোল মাহঁতে কিবা দালি চালি বনাই মই দালি চালি ল'ব নোৱাৰোঁ মই অকল জলকীয়া আছে তো খাই যাওঁ মাংস পাতিলোঁ ফাইনেলি ভাত চাত খাই গা পা ধুই ভাত চাত খাই এতিয়া যাবলৈ ওলাইছোঁ ক্লাছ ক্লাছ পৰা যাওঁ গাঁৱত উৰুকাৰ খেল আছে তাত উৰুকাৰ দিনা আমাৰ গাঁৱত প্ৰত্যেকদিনাই কিয় ক্ৰিকেট খেল হয় তাতে খেলিবলৈও যাম প্ৰত্যেকবাৰ দুৱাৰ এবাৰো যাম তো এয়া মই পেচেণ্টটো উলিয়াই ল'লোঁ যাওঁ এতিয়া ফাৰ্ষ্টতে ক্লাছ দেন যাওঁ গাঁও দেন যাম গাঁও দেন তাৰপিছত আপোনালোকক খেল দেখাম এখন গাঁৱলীয়া খেল এনেই নহয় গাইছে বাজি খেল তো গাইছ এইটো হৈছে আমাৰ গাঁৱৰ পৰিৱেশ একদম বিহু টাইমত গাঁৱলৈ আহিলে মনটো কিবা এটা ভাল লাগি যায় বিহু এখন বুলিয়ে নহয় যেতিয়াই আহোঁ গাঁৱলৈ তো কিবা এটা ভাল লাগি যায় আহি পাই গ'লোহি আমাৰ গাঁৱৰ ঘৰখন সেইখন মোবাইক এখন দেখিবলৈ পাইছে আমাৰ গাঁৱৰ ঘৰ চাংঘৰ
গাঁও তেনেকুৱাই আৰু চাংঘৰে দেখিবলৈ পোৱা যায় প্ৰায়ভাগটো। এখন কিমান ডাঙৰ চোতাল দেখিছে, ইয়াতে সৰুতে খেলোঁ মেলোঁ, ইয়াৰ পৰা ডাঙৰ হৈ টাউনলৈ যোৱা। তো এতিয়া যাওঁ তিনিআলিলৈ, আমি আগতে য'ত আড্ডা মাৰোঁ তখন যাওঁ মাৰিবলৈ, আড্ডা মাৰিবলৈ। তো চলো, এইখনে হৈছে আমাৰ তিনিআলি, এটা দুডাল তিনিটা আলি। তো এইখন আমাৰ তিনিআলি দোকান, এই ভাইহঁতৰ টেফুৰত আৰু কাৰণ ইয়াতে আমি সৰু পাই আড্ডা মাৰি ডাঙৰ দীঘল হ'লোঁ। কি কোৱা দোষ, আজি খেল জিকিব লাগিব ন? বাজি কিমান থাউজেণ্ড? ইয়ে কি কওঁ, থাউজেণ্ড হ'ব বোলে সঁচা জানো? যদি নহয় তহঁতি তই মোক আজি 500 টকা দিবই লাগিব, ইমান দৌৰ পাইছো। তো ইয়াৰ দোকানখন এপাক সোমাই লওঁ, এখন কি কি লাগে আপোনাক, গেলামালৰ বস্তু চব পাব ইয়াত। ঠাণ্ডা এটা খুৱাই বোলে, বেছি নাখাওঁ, 10 টকীয়া এটাকে খাই দিছো আৰু। তো গাইছ, এতিয়া খেল ষ্টাৰ্ট হ'বই আৰু, চব আহি পাই গৈছেহি, আমাৰ অপনেণ্ট টিমটো আহি পাই গৈছেহি। আৰু সেয়া বেলিটো দেখিবলৈ পাইছে কি ধুনীয়াকৈ ওলাই আছে, বেছি ৰ'দো দিয়া নাই। তই টছ হ'ব, ঘূৰাই দিয়া, ঘূৰাই দিয়া। তেল কৈছে, তেল আহিছে, কি ল'বি? ফিল্ডিং, অঁ সিহঁতি ফিল্ডিং দিছে, কেলে তই আমাৰ বেটিং। ঠিক আছে গাইছ, এতিয়া মই বেট ধৰিম, অপেন কৰিম, তই চাই থাকিব, অভিজয়টো এণ্ডলৈ বহি থাকিব। এতিয়া খেল ষ্টাৰ্ট হ'বলৈ গৈ আছে, সেয়া আমাৰ বলাৰ পালোঁ, এই ঋতিক ৰানাৰত এয়া দিলে ডেলিভাৰী, এইটো হোৱাইট বল, পেলেই বল, হোৱাইট কা ইচাৰা এম্পেয়াৰ কে দ্বাৰা, ইধৰ মে আমাৰ ডিষ্ট্ৰিক্ট বেট পেকাই মাকলুং বোলে, এইটো শ্বৰ্টটা দেখা, বল গাইছ মোৰ ফালৰ পৰা, এইটো ফ'ৰ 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 খেলৰ মাজত ফ'ৰ নে ফ'ৰ নহয় সেইটো লৈ কন্ট্ৰভাৰ্চি, সেইটোতে আমাৰ 1.5 ঘণ্টা টাইম গুচি যায়। কি হ'ব এতিয়া, ফ'ৰ নে কি ফ'ৰ হয় নে হ'ব, দুই ৰাণ ডেড বল নেকি, ডেড বল We win the first match and তাৰ পিছত নেক্সট মেটখন আকৌ খেলিম। তো এতিয়া পইচাটো লৈ লৈ নে কি খাইছে, এইটো বাজি বাজি আছিলে, 1000 বাজি আছিলে, ভাই মাল দিয়া। গাইজ বল আদি লগা নাই, খেল আধাতে আদায় কৰিবলগীয়া হ'ল। তো এয়া পাৰ্টি, যিখিনি জিকা পইচা আছিলে চব খাই মেলি আদায়। তো সেয়া ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ, দেন লগ পাম আন এটা ব্লগত, যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, চাবস্ক্রাইব কৰিব। বাই বাই।